ছিজন ওয়ানলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বুৱাৰীসকলৰ সহাৰি আছিল অনন্য। সকলৰ পাৰ ভঙা উৎসাহত সফল হোৱা ৰিয়েলিটি শ্ব'টোৱে আসাম টক্সক এক প্ৰকাৰ বাধ্য কৰি তুলিছে ছিজন টুৰ বাবে। প্ৰতিযোগীৰ বিপৰীতে এইবাৰ 30 গৰাকী প্ৰতিযোগীৰে সাজু হৈ উঠিছে কলগেট বিহুৱতি বোৱাৰী ছিজন টু। বিবাহোত্তৰ জীৱনতো প্ৰতিভা অক্ষুণ্ণ ৰখা বয়সৰ বাধা নমনা বোৱাৰীসকলে বিহুৰ মাজেৰে যুঁজ দিব শ্ৰেষ্ঠত্ব অৰ্জনৰ আসাম টক্সৰ এই বিশেষ মঞ্চত। কলগেট বিহুৱতি বোৱাৰী ছিজন 2।